জানকী মাতৃৰ আৰু কাহাৰিও কৰা নাই মই কাহাৰিও কৰা নাই মই অসত্য কিন্তু আজি আজি কোন থতে ঠাকুৰ লক্ষ্মণৰ সেৱা কৰিবা কব ঠাকুৰ লক্ষ্মণ উঠা লক্ষ্মণ চোৱাচোন লক্ষ্মণ কেনে সুন্দৰ আমাৰে ৰাজপ্ৰভু ইয়াক পিছন কৰিবানে নালাগে মনত আনন্দ হয় দেৱী ইয়াতকৈও সুন্দৰ বাল্মীকি পুণ্যত লক্ষ্মণ আজি যে হঠাতে ক'লা তুমি বাল্মীকিৰ পুণ্য তপোবনৰ কথা নুবুজিলো লক্ষ্মণ দাদাই আদেশ কৰিছে তোমাক বাল্মীকি পুণ্য তপোবন দৰ্শন কৰাবৰ বাবে কি ক'লা দাদাই আদেশ কৰিছে হয় মোক বাল্মীকিৰ পুণ্য তপোবন হয় দৰ্শন কৰাব জানা লক্ষ্মণ আজি কিছুদিনৰ বাহু চক্ষু মোৰ লৰিছে খাবলৈ ভাবিছিলো ইয়াকে অমংগলৰ চিন কিন্তু এতিয়াহে আশ্বস্ত হলো লক্ষ্মণ মই ভবাই নাছিলো লক্ষ্মণ মোৰ বাবে যে এদিন অনাকাংক্ষিতভাৱে সৌভাগ্য আহিব এদিন তেন্তে বোধহয় বিলম্ব নকৰি যাত্ৰা কৰোঁ আমি বাল্মীকি পুণ্য তপোবন বলা লক্ষ্মণ
ঠাকুর লক্ষ্মণ তাই সদুৰতছে দেখিছো শ্যাম ক্ষেত্ৰ তৰুণতাৰ মাজেৰে লাস্য ভংগীমাৰে নামি আহিছে এঠাইলৈ স্ফটিকৰ নিৰ্মল ধাৰা সেয়াই নেকি লক্ষ্মণ সেয়াই নেকি চমকতী আৰু তাৰে তীৰত দেখিছো সেয়াই নেকি লক্ষ্মণ বাল্মীকি এই বাল্মীকি উন্নত বিরাজ করিছে যত চিরসুখ চিরশান্তি স্বর্গকয় কি হৈছে তোমাৰ মণিমৰ চন্দ্ৰসেন মুখখন দেখিছো আজি আৰু সেইদৰে আৰু তোমাৰ দুচকুত দেখিছো মই লোককৰ ফুট নাই নাই মোৰ একো হোৱা নাই কতা একো হোৱা নাই দেবী বলা দেবী আমি কৃষ্ণৰ আগবাঢ়ি যাওঁ নহয় লক্ষ্মণ মিছা তুমি নামাতিবা মোক মিছা মাতি নিদিবা অন্তৰ কষ্ট এই জানকী মাতৃ কিহৰ কাৰণে আজি তোমাৰ এই অৱস্থা দেখিলে লুটক তোমাৰ দুচকুত মই যে স্থিৰ হৈ থাকিব নোৱাৰো কোৱা লক্ষ্মণ কি হৈছে তোমাৰ মোৰ একো হোৱা নাই দেবী তেনেহলে তুমি আঁতৰি গৈছা কিয় লক্ষ্মণ তুমি মৌন হৈ আছা কিয় লক্ষ্মণ কোৱা লক্ষ্মণ কি হৈছে তোমাৰ মোৰ একো হোৱা নাই দেবী কি হৈছে মোৰ একো হোৱা নাই দেবী লক্ষ্মণ কোৱা লক্ষ্মণ প্ৰকাশ কৰা কি হৈছে তোমাৰ ডক্টৰ উঠিছিল মিছা তুমি নামাতিব মোক মিছা মাতি নিদিব উত্তৰ স্পষ্ট শান্তি মাতৃকে কিন্তু লক্ষ্মণ কোৱা লক্ষ্মণ একো হোৱা নাই কি হৈছে তোমাৰ একো হোৱা নাই কোৱা লক্ষ্মণ একো হোৱা নাই কোৱা লক্ষ্মণ তোমাকে মৰি খাব নক্ষত্রমণ্ডলী কিবা ধৰে চাই আছেনে নিদাৰুণ দৃশ্য হে বজ্ৰপালি তোমাৰ বজ্ৰৰ আগত এই লক্ষ্মণক এতিয়াও শেষ কৰি দিয়া নাই কিয় আই দাদাই আদেশ কৰিছে ৰঘুকুল নিষ্কলংক কৰিব নিষ্কলংক মচিবৰ বাবে মংগল সাধিবৰ বাবে খেলুৱৈ প্ৰজামণ্ডলী এৰি থৈ আহিব লাগে আজি বনৰ মাজত এৰি থৈ আহিব লাগে আজি বনৰ মাজত এৰি থৈ আহিব লাগে আজি এই বনৰ মাজত কাকো নহয় আই কাকো নহয়